নমস্কাৰ মই স্পন্দন কেওন মই উজুডিবাগৰ ফাউণ্ডাৰ উজুডিবাগ হৈছে অসমৰ এটা সফটৱেৰ আৰু আইটি ষ্টাৰ্টআপ উজুডিবাগৰ জৰিয়তে আমি ৱেবছাইট মোবাইল এপ্লিকেশন সফটৱেৰ ইত্যাদিবোৰ কম খৰচত কেনেকৈ ডেভেলপ কৰিব পাৰি তাৰ বাবে চেষ্টা কৰি আহিছো আজি মই আপোনালোকৰ লগত কথা পাতিব বিচাৰিছো যদিহে আপোনালোকৰ কিবা ব্যৱসায় আছে বা বিজনেছ আছে সেই বিজনেছটো আপোনালোকে গুগলৰ জৰিয়তে কেনেকৈ বেছি মানুহৰ ওচৰলৈ লৈ যাব পাৰে বা গুগলে এই ক্ষেত্ৰত আপোনাৰ ব্যৱসায়টো সম্প্ৰসাৰণ হোৱাৰ কাৰণে কি সহায় কৰিব পাৰে তাৰ ওপৰতে আজি আমি কথা পাতিবলৈ আহিছো এতিয়া প্ৰথম কথাটো হ'ল যে গুগল বা সাৰ্চ ইঞ্জিন এই দুইটা বস্তু প্ৰায় একে ধৰণৰ মানে সাৰ্চ ইঞ্জিন বুলি ক'লে আমি জেনাৰেলি গুগল বা আন ইয়াহু বিং এই ধৰণৰ বহুকেইটা সাৰ্চ ইঞ্জিন যদিও আছে তাৰ ভিতৰত গুগলটোৱে ইণ্ডিয়াত সকলোতকৈ জনপ্ৰিয় আৰু বা পপুলাৰ গতিকে আমি গুগল বা সাৰ্চ ইঞ্জিন এই দুটা শব্দ সময় সময় একেভাবে ব্যৱহাৰ কৰো এতিয়া যিকোনো এজন মানুহৰ যেতিয়াই কিবা এটা বস্তুৰ প্ৰয়োজন হয় তেতিয়াহলে তেওঁ প্ৰথমতে গুগলতে সাৰ্চ কৰে ধৰা হল আপুনি আজি এখন নতুন ঠাইলৈ আহিলে আৰু সেই ঠাইখনত আপুনি কিবা খাবৰ বাবে আপোনাৰ মন গল তেতিয়াহলে আপুনি কি সাৰ্চ কৰিব যে ৰেষ্টুৰেন্ট নিয়াৰ মি এটা গুগলৰ যোনখন সাৰ্চৰ ৰিজাল্ট পেজ হ'ব সেই পেজখনত আহা যোনবোৰ ৰিজাল্ট হ'ব তাৰ ওপৰত বেছ কৰি আপুনি ডিসিশন ল'ব যে আপুনি আপোনাৰ আজি খাদ্য কোনখন ৰেষ্টুৰেন্টত ল'ব এটা ধৰা হল যদিহে এখন ৰেষ্টুৰেন্ট এনেকুৱা আছে যোনখনত ফুড কোৱালিটি বহুত ভাল হয় বা তেওঁলোকৰ সাৰ্ভিসও যথেষ্ট ভাল হয় তেওঁলোক যথেষ্ট দিন এক্সপেৰিয়েন্সও আছে তৎসত্ত্বেও যদি তেওঁলোকৰ গুগলত লিস্টিং নাথাকে বা অনলাইনত তেওঁলোকৰ প্ৰেজেন্স নাথাকে তেতিয়াহলে নতুনকৈ অহা মানুহ এজনে কেতিয়াও তেওঁলোকৰ বিষয়ে জানিবলৈ সক্ষম নহব এতিয়া তাৰ বিপৰীতে যদিহে এখন নতুন কম্পেৰেটিভলি নতুন ৰেষ্টুৰেন্টে তেওঁলোকৰ অনলাইন প্ৰেজেন্স বা গুগলত তেওঁলোকৰ প্ৰফাইলখিনি খুব ধুনীয়াকৈ বনাই ৰাখিছে তেতিয়াহলে এইটো হ'ব যে নতুনকৈ বিচৰা মানুহখিনিয়ে তেওঁলোকৰ প্ৰেজেন্সটো পাব আৰু সেই ৰেষ্টুৰেন্টখনলৈ যোৱাৰে সম্ভাৱনা অধিক হ'ব এতিয়া এই কথাখিনি লৈ পেলাই গুগলৰ কি প্লেটফৰ্মত আমি নিজৰ ব্যৱসায়টো ৰেজিষ্টাৰ কৰিলে সেই ৰেজিষ্ট্ৰেচনৰ পৰা আমি লাভান্বিত হ'ব পাৰো তাৰ ওপৰতে আজি ক'ব ওলাইছো তো মেইনলি আমাৰ সাৰ্চ ৰিজাল্টখনৰ যোনটো পেজ হয় কিবা এটা বস্তু যেতিয়া আমি সাৰ্চ কৰো ৰেষ্টুৰেন্ট হ'ব পাৰে বা আন সাৰ্ভিসেছবোৰ যেতিয়া আমি সাৰ্চ কৰো তে যোনখন ৰিজাল্টৰ পেজ আহে সেই পেজখন মেইনলি আমি তিনটা পাৰ্টত ডিভাইড কৰিব পাৰো সেই তিনটা পাৰ্টত তিনটা প্লেটফৰ্ম জেনাৰেলি সংযুক্ত হৈ আছে তাৰে এক নম্বৰ প্লেটফৰ্মটো হৈছে গুগলৰ যোনটো সাৰ্চ ইঞ্জিন গুগলৰ যোনটো সাৰ্চ ইঞ্জিন অপটিমাইজেচনৰ যোনখিনি পাৰ্ট হয় সাৰ্চ কনসোল বুলি কোৱা হয় সেই এপ্লিকেশনটো হেতু এক নম্বৰ দুই নম্বৰ পাৰ্টটো হৈছে যে গুগলৰ যোনটো লোকেল বিজনেছৰ কাৰণে যোনটো তেওঁলোকৰ প্লেটফৰ্ম আছে যোনটোক আমি আগতে গুগল মাই বিজনেছ বুলি কৈছিলো আৰু যোনটো ৰিনেম হৈছে গুগল বিজনেছ প্ৰফাইল বুলি কোৱা হয় আজিকালি হেতু হৈছে দুই নম্বৰ আৰু তিন নম্বৰ গুগল এডছ যোনটো আসলতে এটা পিপিসি কেম্পেইন হয় পিপিসি কেম্পেইনৰ ফুল মিনিংটো হৈছে পে পাৰ ক্লিক গুগল এডছ হৈছে যত আপুনি নিৰ্দিষ্ট মূল্যৰ বিনিময়ত আপোনাৰ ব্যৱসায়টো এডভাৰটাইজমেন্ট দিব পাৰে বা আপোনাৰ ওয়েবসাইটৰ এডভাৰটাইজমেন্ট দিব পাৰে এতিয়া আমি এই তিনটাৰ এডভান্টেজ ডিসএডভান্টেজ আৰু কোনটোনো কেতিয়া ব্যৱহাৰ কৰা উচিত তাৰ ওপৰত অকমান জানিবলৈ চেষ্টা কৰক এটা গুগল এডছ টু কি হয় গুগল এডছ হৈছে এনেকুৱা এটা প্লেটফৰ্ম যোনটোৰ জৰিয়তে আপুনি কম সময়ৰ ভিতৰতে বা খুব ইনষ্টেন্টলি আপোনাৰ ব্যৱসায়টো অনলাইনত মানুহে সাৰ্চ কৰিলে পোৱাৰ কাৰণে ব্যৱহাৰৰ উপযোগী হিচাপে কৰি তুলিব পাৰে এটা গুগল এডছ কি হয় গুগল এডছ হৈছে যে আপুনি গুগলক এটা নিৰ্দিষ্ট পৰিমাণৰ এমাউন্ট প্ৰত্যেক মাহে গুগলত দিব লাগিব যোনটোৰ বিনিময়ত গুগলে আপোনাৰ ওয়েবসাইটটো তেওঁলোকৰ সাৰ্চ ৰিজাল্ট পেজৰ ওপৰত দেখাব এটা যেতিয়া আপোনাৰ পেজটো ওপৰত দেখাব তেতিয়াহলে দেখা যায় যে প্ৰথম তিনটা লিংক গুগলৰ প্ৰথম তিনটা লিংকত 90% ইউজাৰে ক্লিক কৰে গতে প্ৰথম তিনটা লিংকত যদি আপোনাৰ ওয়েবসাইটটো বা আপোনাৰ বিজনেছৰ ডিটেইলছ খিনি আহে তেতিয়াহলে এইটো চান্স সবতকৈ বেছি থাকে যে আপোনাৰ ব্যৱসায়টোত মানুহজনে ক্লিক কৰিব এটা এই গুগল এডছৰ কাৰণে আপুনি প্ৰফাইলটো কেনেকৈ ক্ৰিয়েট কৰিব লাগে গুগল এডছৰ কাৰণে ads.google.com বুলি এটা ওয়েবসাইট আছে তাৰ জৰিয়তে গৈ পেলাই আপুনি নিজৰ একাউণ্টটো ক্ৰিয়েট কৰিব পাৰে ইয়াৰ এডভান্টেজ হৈছে যে খুব কম শৰ্ট ডিউৰেচনৰ ভিতৰতে আপুনি এইটো কেম্পেইনটো ৰান কৰিব পাৰে দ্বিতীয় যোনটো বেনিফিট আছে হেতু হৈছে যে এইটো এটা পেপাৰ ক্লিক কেম্পেইন হয় গতিকে আপোনাৰ যেতিয়া ইউজাৰ জনে বা আপোনাক বিচাৰা মানুহজনে যেতিয়া আপোনাৰ ওয়েবসাইটত ক্লিক কৰিব তেতিয়াহে আপোনাৰ এমাউন্টটো ডিডাক্ট হ'ব যদিহে হেতু লৈ পেলাই কোনেও বিচাৰা নাই বা কোনেও তাত ক্লিক কৰা নাই তেতিয়াহলে আপোনালোকৰ এই পেপাৰ ক্লিকৰ কোনো ধৰণৰ এমাউন্ট ডিডাক্ট নহয় তিন নম্বৰ পইণ্টটো ক'বলৈ গ'লে এনে ধৰণৰ হয় যে এইটোৰ কাৰণে আপুনি এটা নিৰ্দিষ্ট বাজেট নিজাকে সেট কৰিব পাৰে যে মই মাহত 3000 টকা দিম গতিকে ডেইলি 100 रुपीस কে দিম তাৰ মানে গুগলে এইটো সেট কৰি দিব যে ডেইলি 100 रुपीस হোৱাৰ পিছত তাতকে বেছি এমাউন্টৰ এডভাৰটাইজমেন্ট আপোনাৰ এডভাৰটাইজটো নেদেখুৱায়
তাৰ পিছৰ পইণ্টটো হৈছে যোনটো এডভান্টেজ হৈছে যে আপুনি নিৰ্দিষ্ট যোন কিছুমান কিৱৰ্ড আপুনি সেই কেম্পেইনটোৰ কাৰণে সেট কৰি দিব পাৰে যেনে হল মই আগৰ এক্সাম্পলটো লৈ যদি যাওঁ তেতিয়াহলে আপোনালোকৰ যোনটো ৰেষ্টুৰেণ্টৰ এক্সাম্পল আছে ৰেষ্টুৰেণ্টখনৰ কাৰণে ৰেষ্টুৰেণ্ট নিয়াৰ মি বা ৰেষ্টুৰেণ্ট ইন তেজপুৰ বা ৰেষ্টুৰেণ্ট ইন গুৱাহাটী ইত্যাদি কিৱৰ্ডবোৰ আপুনি টাৰ্গেট কৰি পেলাই সেই কিৱৰ্ডবোৰৰ কাৰণে স্পেসিফিক্যালি আপুনি এডভাৰটাইজমেন্টটো দেখাব পাৰিব যেতিয়া যিকোনো এজন মানুহে ৰেষ্টুৰেণ্ট ইন মুম্বাই বা দিল্লী বুলি সাৰ্চ কৰিলে হে আপোনাৰ এডটো নাহে গতিকে আপুনি আপোনাৰ যোনটো অডিয়েন্স আছে সেই অডিয়েন্সটো ৰেষ্ট্ৰিক্ট কৰিব পাৰিব নেক্সট পইণ্টটো হৈছে যে আপোনাৰ কম্পিটিটৰবোৰেও যদি এডভাৰটাইজমেন্ট দি আছে তেতিয়াহলে আপোনাৰ সেই যোনটো কস্টিং আছে হেতু কম্পিটিটৰ আৰু আপোনাৰ মাজত এটা কম্পিটিশন হ'ব তাৰ ওপৰত হেতু আমি টেকনিক্যালি বিডিং বুলি কওঁ সেই বিডিং ভ্যালুটোৰ ওপৰত বেস কৰি আপোনাৰ যোনটো পিপিসি কেম্পেইন আছে পিপিসি কেম্পেইনৰ মূল্যটো নিৰ্ধাৰণ কৰা হ'ব মানে উদাহৰণস্বৰূপে এনে ধৰণৰ যদি হে দুখন ৰেষ্টুৰেণ্টে একে সময়তে গুগল এডছত এটা লোকেশনৰ কাৰণে কম্পিট কৰে তেতিয়াহলে দুইটাৰ যদি বিডিং ভ্যালু 10 rupees হয় যোনটোৱে বেছি এমাউন্ট কৰি আছে সাপোজ 11 rupees জনে বিডিং কৰি আছে তেওঁৰ এডটো বেছিকৈ দেখাব তেওঁৰ যেতিয়া ব্যালেন্সটো এক্সস্ট হৈ যাব মানে শেষ হৈ যাব তাৰ পিছতে 10 টকা বা তাৰ কমত জনে বিডিং কৰি আছে তেওঁলোকক চান্স দিয়া হ'ব ইয়াৰ নেক্সট পইণ্টটো ক'বলৈ ওলাইছো যে যোনটো পিপিসি কেম্পেইনৰ কথা মই ইতিমধ্যে পাতি আছো তাত আৰু এটা নাম আছে শৰ্ট ফৰ্ম যোনটো সিপিসি বুলি কয় হেতু কোৱা হয় কষ্ট পাৰ ক্লিক কষ্ট পাৰ ক্লিকটো হৈছে যে যিকোনো এজন মানুহে যেতিয়া আহি আপোনাৰ ওয়েবসাইটটোত বা আপোনাৰ ব্যৱসায়টোত ক্লিক কৰিব তেতিয়া আপোনাৰ একাউন্টৰ পৰা কিমান টকা ডিডাক্ট হ'ব গতিকে এই কষ্ট পাৰ ক্লিকটোৰ ওপৰত বেস কৰি আপোনাৰ মান্থলি বাজেটটো ডিডাকশন কৰিব গুগলে এতিয়া এই গুটেখিনি অলপমান টেকনিক্যাল কথা আপোনাক যদি সাধাৰণভাৱে ক'বলৈ যাওঁ তেতিয়াহলে যিকোনো এটা পিপিসি কেম্পেইন চলাবৰ কাৰণে আপুনি 5000 ৰ পৰা 6000 মান টকা মিনিমাম আজিৰ ডেটত 5000 পৰা 6000 টকা খৰচ কৰা উচিত তেতিয়াহে আপুনি এটা ভাল ৰিজাল্ট পাব যদিহে আপুনি তাতকৈ কম এমাউন্টতে খৰচ কৰে তেতিয়াহলে আপুনি পৰ্যাপ্ত বা আশা কৰা ধৰণে ৰিজাল্ট নাপাবও পাৰে গতিকে এইটো আছিল গুগল এডছৰ কথা নেক্সট মই পইণ্টটো যাওঁ যে আপোনালোকে যদি নেক্সট আৰু কি অপচন আছে গুগলত দেখুৱাবৰ কাৰণে হেতু হৈছে গুগল সাৰ্চ ইঞ্জিন গুগল সাৰ্চ ইঞ্জিনটো কি হৈছে যে এটো হৈছে এটা অৰ্গেনিক বস্তু অৰ্গেনিক মানে কি যোনটো নিজে হয় নিজে মানে কেনে ধৰণৰ যে গুগলে যেতিয়া আপোনাৰ ওয়েবসাইটটো ক্ৰল কৰিব মানে ওয়েবসাইটটো ভিজিট কৰিব গুগলৰ যোনটো বট আছে বট মানে গুগলৰ যোনটো সফটওয়্যাৰ আছে সেই সফটওয়্যাৰটো যেতিয়া আপোনাৰ ওয়েবসাইটটো ক্ৰল কৰাৰ লগে লগে তেওঁলোকে নিজৰ ক্ৰলাৰে আপোনাৰ ওয়েবসাইটটো ইনডেক্স কৰা মানে হৈছে তেওঁলোকে নিজৰ ডেটাবেছত আপোনাৰ ওয়েবসাইটটো ষ্টৰ কৰিব এই ষ্টৰ কৰাৰ পাছত যদিহে গুগলে এটো ভাবে যে সাৰ্চ কৰা মানুহজনৰ কাৰণে আপোনাৰ ওয়েবসাইটটো ৰিলেভেন্ট হ'ব তেতিয়া হলেহে আপোনাৰ ওয়েবসাইটটো গুগলে দেখুৱাব গতে এই গুটে প্ৰসেসটো এটা কমপ্লেক্স ফেনোমেনন হয় যোনটো আমি সাৰ্চ ইঞ্জিন অপটিমাইজেশন বুলি কোৱা হয় গতে সাৰ্চ ইঞ্জিন অপটিমাইজেশন কৰিলেহে অৰ্গেনিক্যালি আপোনাৰ ওয়েবসাইটটো গুগলত ওপৰত আহিব গতিকে এইটো জেনাৰেলি এটা লং টাৰ্ম প্ৰসেস হয় যদি আগৰ এক্সাম্পলটো গুগল এডছৰ কাৰণে আমি যেনেকৈ 3 পৰা 5 দিনৰ সময় লাগে গুগলত যদি এসইও কৰা হয় এটা ওয়েবসাইট ৰেংক কৰিবৰ কাৰণে 3 মাহৰ পৰা 7 মাহ 8 মাহ বা এবছৰ পৰ্যন্ত সময় লাগিব পাৰে কিন্তু ইয়াতে এটা এডভান্টেজ আছে যে পেপাৰ ক্লিক বা এই ধৰণৰ যোনটো কেম্পেইন আছে গুগল এডছৰ যোনটো কথা মই অলৰেডি কৈছিলো গুগল এডছৰ কথাটো হৈছে যে যোন দিনৰ পৰা আপুনি পইচা নিদু বুলি ভাবিব সেই দিনৰ পৰা আপোনাৰ এডছটো দেখুৱাটো বন্ধ হৈ যাব গতিকে তাৰ পিছৰ দিনৰ পৰা মানুহে সাৰ্চ কৰিলে আপোনাৰ ওয়েবসাইটটো নাপায় কিন্তু সাৰ্চ ইঞ্জিনৰ ক্ষেত্ৰত সাৰ্চ ইঞ্জিন অপটিমাইজেশনৰ ক্ষেত্ৰত যোনটো বেনিফিট আছে এই বেনিফিটটো এই ধৰণৰ যে আপুনি যদি এবাৰ আপোনাৰ ওয়েবসাইটটো ভাল ৰেংকলৈ লৈ যাব পাৰে 1 2 3 নম্বৰ ৰেংকলৈ লৈ যাব পাৰে আপুনি কোনো ধৰণৰ কষ্ট নকৰাকৈ হেতু সেই জায়গাতেই বহু দিনলৈ থাকি যায় যেনেকৈ এটো লং টাৰ্ম মানে দীঘলীয়া সময় লাগে ইয়াক গ্ৰোথ কৰিবৰ কাৰণে ঠিক এনে ধৰণে এটো দীৰ্ঘ দিনৰ কাৰণে 1 2 বা 3 নম্বৰ পজিশনত থাকি যায় যদিহে আপুনি ৰেংক কৰিব পাৰে গতিকে এটো এটা লং টাৰ্ম গোল হয় যদিহে আপোনালোকৰ লং টাৰ্ম আপোনালোকে ওয়েবসাইটটো ৰাখিব বিচাৰিছে তেতিয়াহলে আপোনালোকে এসইও কৰা উচিত এতিয়া এই এসইও কৰিবৰ কাৰণে কিছুমান প্যাৰামিটাৰ আছে যেনে আপোনালোকে ব্লগছ লিখিব লাগিব আপোনালোকৰ ওয়েবসাইটটোৰ ওপৰত ব্লগ লিখিব লাগিব ব্লগৰ লগতে আপোনালোকৰ বেকলিংক জেনাৰেট কৰিব লাগিব এইবোৰ অফ সাইট এসইওৰ ওপৰত পৰে গতে এইবোৰ এসইও লৈ পেলাই আপোনালোকৰ যদি ডিটেইলছত জানিবলৈ মন যায় আপোনালোকে আমাক কমেন্ট বক্সত সুধিব পাৰে এতিয়া এই অফ সাইটৰ এসইওৰ ওপৰত বেস কৰি পেলাই আপুনি বেকলিংক বনাব লাগিব বা আপুনি বিভিন্ন ধৰণৰ গেষ্ট পোষ্ট কৰিব পাৰে এই ধৰণৰ ভেৰাইটিজ অফ যোনবোৰ এসইও টেকনিক আছে সেই টেকনিকবোৰৰ যোগেদি আপুনি আপোনাৰ ওয়েবসাইটটো ৰেংক কৰিব পাৰে গুগল এসইও যাতে আপোনাৰ ওয়েবসাইটটো 1 2 বা 3 নম্বৰ পজিশনত থাকে এটা লাষ্টত মই আৰু এটা পইণ্ট ক'বলৈ ওলাইছো হেতু হৈছে যে গুগল মাই বিজনেস বা গুগল বিজনেস প্ৰফাইল আসলতে কি হয় এটা গুগল বিজনেস প্ৰফাইলটো হৈছে আপোনাৰ এটা লোকেল বিজনেসবোৰ লিস্টিং কৰাৰ কাৰণে গুগলৰ এটা এপ্লিকেশন বা প্ল্যাটফৰ্ম যত গুগলে কেৱল লোকেল বিজনেসবোৰকহে প্ৰাধান্য দিয়ে
তাৰ মানে কি লোকেল শব্দটো ইয়াতে মই বেছি জোৰকৈ কৈছো কাৰণ ইয়াতে আপোনাৰ ব্যৱসায়টো যোনটো লোকেশনত আছে সেই লোকেশনৰ ওপৰত বেছ কৰিহে আপোনাৰ ৰিজাল্টটো আহিব ধৰা হল যে যদিহে আপোনাৰ ব্যৱসায়টো আপোনাৰ ৰেষ্টুৰেণ্টখন গুৱাহাটীত আছে আৰু এজন যোৰহাটৰ মানুহে সাৰ্চ কৰে যে ৰেষ্টুৰেণ্ট নিয়াৰ মি তেতিয়াহলে আপোনাৰ বিজনেছটো তেওঁৰ মেপত বা তেওঁৰ ৰিজাল্টত নাহে গতিকে এই লোকেল এৰিয়াৰ এটাৰ ওপৰত যোনটো 30 কিলোমিটাৰ ৰেডিয়াস হ'ব পাৰে বা 50 কিলোমিটাৰ ৰেডিয়াস হ'ব পাৰে এই ৰেডিয়াসৰ ভিতৰতহে আপোনাৰ ব্যৱসায়টো থাকিলেহে আপোনাৰ সাৰ্চ ৰিজাল্টত আপোনাৰ ব্যৱসায়টো আহিব গতিকে গুগল মাই বিজনেছটো এই কাৰণে ইম্পৰ্টেন্ট আপুনি যদি যিকোনো এই ধৰণৰ সাৰ্ভিস সাৰ্চ কৰে গুগলে প্ৰথম তিনটা পজিশন সদায় গুগল বিজনেছ প্ৰফাইলৰ কাৰণে ৰিজাৰ্ভ কৰি ৰাখে দ্যাট মিন্স যদি আপুনি এসইও কৰি লয় যদি আপুনি গুগল এডছো কৰি লয় তাৰ পিছতো সবতকে যোনটো মেইন পইণ্ট হৈছে এটো গুগল বিজনেছ প্ৰফাইল বা গুগল মাই বিজনেছ যোনটোৰ জৰিয়তে আপুনি প্ৰথম তিনটা পজিশন এচিভ কৰিবলৈ সক্ষম হ'ব গতিকে সবতকে যোনটো মেইন বা প্ৰাইমাৰী টুল হৈছে সবতকে যোনটো এডভান্স টুল হৈছে হেতু হৈছে গুগল বিজনেছ প্ৰফাইল তো ইয়াৰ লগত এসোসিয়েট হৈ থকা ডিসএডভান্টেজটো এইটোৱে যে আপুনি সকলো ধৰণৰ লোকেশনতে টাৰ্গেট কৰিব নোৱাৰে যোনটো লোকেশনত আপোনাৰ বিজনেছ আছে আপোনাৰ অফিস আছে বা আপোনাৰ ইনষ্টিটিউচন আছে বা আপোনাৰ ব্যৱসায় আছে সেই লোকেশনৰ ক্ষেত্ৰতহে আপুনি টাৰ্গেট কৰিব পাৰিব ধৰা হল আপোনাৰ এখন সেলুন আছে সেই সেলুনখন আপুনি তাৰ 10 কিলোমিটাৰ বা 30 কিলোমিটাৰ ৰেডিয়াছলৈকেহে মানুহক আপোনাৰ সেলুনখনৰ ডিটেইলছটো দেখাব তাৰ বাহিৰৰ মানুহে যদি সেলুন নিয়াৰ মি বুলি সাৰ্চ কৰে তেতিয়াহলে সেই গুগল মাই বিজনেছ প্ৰফাইলটো আপোনাৰ নেদেখায় এটা গুগল বিজনেছ প্ৰফাইলটো মেনেজ কৰিবৰ কাৰণে আপুনি business.google.com ৰ ৱেবসাইটত যাব পাৰে বা গুগল মেপত গৈও আজি ৰেটত আপুনি আপোনাৰ বিজনেছটো এড কৰিব পাৰে গুগল বিজনেছ প্ৰফাইলৰ ওপৰত মোৰ এটা ভিডিও আছে যোনটোত মই ডিটেইলত গুগল বিজনেছ প্ৰফাইলত কেনেকৈ এটা বিজনেছ ৰেজিষ্ট্ৰেচন কৰিব লাগে তাৰ ওপৰত কৈছো মই ভাবো যে গুগল বিজনেছত আপোনালোকে ৰেজিষ্টাৰ কৰিলে আপোনালোকৰ যদি প্ৰফাইলটো ওপৰলৈ আনিব পাৰে তেতিয়াহলে তাৰ জৰিয়তে আপোনালোকৰ ট্ৰাফিক ৰেভিনিউ জেনাৰেট হ'ব আৰু গুগল বিজনেছ প্ৰফাইল আৰু এসইও আৰু গুগল এডছ এই তিনিটা যদি সামগ্ৰিকভাৱে আপোনালোকে গুটেইকেটা কৰে তেতিয়াহলে খুবেই ভাল কিন্তু যদিহে আপোনালোকে গুটেইকেটা কৰিব নোৱাৰে তেতিয়াহলে মই ভাবো যদি মই অৰ্ডাৰ বা শৰ্ট কৰি দিব লাগে প্ৰথম মই প্ৰাধান্য দিম গুগল বিজনেছ প্ৰফাইলত দ্বিতীয় মই কম গুগল এডছত আৰু তৃতীয়হে মই কম এসইও মই কিয় তৃতীয়ত ৰাখিছো কাৰণ এটো এটা লং টাৰ্ম গোল থাকে এটো কাৰণে যথেষ্ট খৰচ পাতি হয় এই খৰচ পাতিৰ কাৰণে জেনাৰেলি ইনিশিয়াল ষ্টেজত বিজনেছবোৰ ইমান পইচা নাথাকে গতিকে এসইওত মই 3 নম্বৰত ৰাখিছো কিন্তু আকৌ এটা এসইওৰ এডভান্টেজৰ কথা মই কৈছো যে এসইওটো লং টাৰ্ম হয় আৰু এসইওটো এবাৰ যদি এটা পজিশন এচিভ হয় হেতু বহুত দিনলৈ থাকি যায় গতিকে এসইওটো সেই ধৰণৰ এটা লং টাৰ্ম গোল থাকিলেহে আপুনি কৰিব কিন্তু ইনিশিয়াল ষ্টেজত আপোনালোকে গুগল মাই বিজনেছ গুগল এডছ কৰক তেতিয়া আপোনালোকে ভাল ৰিজাল্ট পাব মই ভাবো যে আপোনালোকৰ এখিনি এনসাৰ দি পেলাই মই গুগলৰ ওপৰত আপোনালোকৰ বিজনেছটো কেনেকৈ ৰেজিষ্টাৰ কৰিব লাগিব তাৰ ওপৰত মই সামগ্ৰিক জ্ঞানখিনি দিবলৈ সক্ষম হৈছো যদিহে আপোনালোকৰ এই টপিকৰ ওপৰত কিবা কোৱেশ্চন থাকে তেতিয়াহলে আপুনি মোক কমেন্ট বক্সত জনাব পাৰে যদি ভিডিওটো ইমানখিনিলৈকে চাই আছিল আৰু ভিডিওটো চাই ভাল পালে তেতিয়াহলে ভিডিওটো লাইক কৰি দিব কাৰবাৰ যদি এই কথাখিনিৰে সহায় হ'ব পাৰে বুলি ভাবিছে তেতিয়াহলে আপুনি তেওঁৰ লগত শ্বেয়াৰ কৰি দিব পাৰে লগতে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আজিলৈ আহিছো ধন্যবাদ